জনাইছোঁ একাডেমিক লাৰ্ণিং চেনেল লৈ আজি আমি এটা নতুন টপিক লৈছোঁ নাম্বাৰ চিষ্টেম ত' নাম্বাৰ চিষ্টেমত আছে আপোনাৰ যিমানখিনি আমি নাম্বাৰ আছে সেইখিনি কেনেকৈ কেটেগৰাইজ কৰিছে কেনেকৈ ভাগ কৰি থৈছে তো সেইটোৰ ওপৰতে বস্তুখিনি আমি আমি ডিচকাছ কৰিম ঠিক আছে তো এইটো আপুনি চাওক ইয়াত অকল ভাগ কৰি পেলাই আপোনাৰ নামকেইটা দি থৈ দিছে যে এইখিনি নাম্বাৰ কিমানখিনি ইয়াত বহাইছে এইখিনি নাম্বাৰ এইখিনিক কয় তো সেইখিনি বস্তু আমি আজি চাম ঠিক আছে ত' ফাৰ্ষ্ট অফ অল আপোনাৰ কি আছে নেচাৰেল নাম্বাৰ স্বাভাৱিক সংখ্যা ত' নেচাৰেল নাম্বাৰ কোনবিলাক যিমানখিনিলৈকে আমি কাউণ্ট কৰিব পাৰোঁ তাৰমানে যিমানখিনিলৈকে আমি হিচাপ কৰিব পাৰোঁ সেইখিনিয়ে হৈছে নেচাৰেল নাম্বাৰ চ' এইখিনি জাষ্ট ডেফিনেশ্যনখিনি বুজি লওক ডেফিনেশ্যনখিনি আপুনি চাই লওক কাৰণ এইখিনিৰ ওপৰত ডাইৰেক্ট কুৱেশ্যন একো নাহে এইখিনি আপোনাৰ চেণ্টেন্সত আপোনাৰ চেণ্টেন্সত সোমোৱাই সোমোৱাই আপোনাৰ কুৱেশ্যনবিলাক দে লেট দ্য ফ'ৰ নেচাৰেল নাম্বাৰ এণ্ড দ্য আৰ গিভেন দিছ ত' ফাইনডাল লিষ্ট নেচাৰেল নাম্বাৰ এনেকৈ এল চি এম চেল এল চি এম বা এই চি এফ ওলাই পেলাই সেই তাত আপোনাৰ কি আছে এল চি এম এই চি এফত সোমাই দিয়ে বা যিকোনো এটা প্ৰফিট এণ্ড লছতো সোমোৱাই দিয়ে ত' যিকোনো জেগাত সোমাব পাৰে তো এইখিনি ফাৰ্ষ্ট অফ অল আমি জানিব লাগিব যে নেচাৰ এই নাম্বাৰ ছিষ্টেমৰ এই এই টাৰ্মছবিলাক ফাৰ্ষ্ট অফ অল এই টাৰ্মছবিলাক জানি লওক তাৰপিছত আপোনাৰ কুৱেশ্যনত ইজি হ'ব নহ'লে আপুনি কুৱেশ্যনটো ছ'লভ কৰিব নোৱাৰিব ঠিক আছে ফাৰ্ষ্ট অফ অল নেচাৰেল নাম্বাৰ নেচাৰেল নাম্বাৰ মানে আমি কৈছোঁ জানো যে যিমানখিনিলৈকে আপুনি হিচাপ কৰিব পাৰে তাৰমানে ওৱানৰ পৰা একদম ইনফিনিটিলৈকে তাৰমানে অসীমলৈকে ইয়াত জিৰ' কিন্তু ইনক্লুড নহয় আপুনি জিৰ' হিচাপ কৰা নহয় ঠিক আছে কোনো কোনো এটা বস্তু নাই আপুনি হিচাপ সেইটো কি কৰিব ঠিক আছে ত' আমি জাষ্ট একজাম্পল লৈয়ে আমি কৰিম ডেফিনেশ্যন আপোনালোকে চাই লওক তাৰমানে চাই ল'ব মানে কি বুজি লওক মই কৈয়ে দিছোঁ ঠিক আছে ত' ফাৰ্ষ্ট অফ অল চাওক নেচাৰেল নাম্বাৰ নেচাৰেল নাম্বাৰ কিহৰ পৰা আহে ওৱানৰ পৰা ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স এনেকৈ দৰ্ড দৰ্ড একদম ইনফিনিটি লৈকে যিমানখিনিলৈকে আমি হিচাপ কৰিব পাৰোঁ ঠিক আছে সেইখিনিয়ে হৈছে নেচাৰেল নাম্বাৰ হ'ল ত' নেক্সট চাওক নেক্সট আপোনাৰ কি আছে হ'ল নাম্বাৰ তো হ'ল নাম্বাৰ মানে কি হ'ল মানে গোটেইখিনি তাৰমানে ইয়াত কোনটো বস্তু নেচাৰেল নাম্বাৰত আমি কোনটো বস্তু ইনক্লুড কৰা নাছিলোঁ আমি জিৰ'টো ইনক্লুড কৰা নাছিলোঁ ঠিক আছে কিন্তু ইয়াত হ'ল বুলি ক'লে গোটেই নাম্বাৰ ছিষ্টেমৰ কথা ক'লে ইয়াত কি হ'ব জিৰ'টো সোমাই যাব ঠিক আছে ইয়াত জিৰ'টো সোমাই যাব তাৰমানে ইয়াত নে হ'ল নাম্বাৰ বুলি ক'লে আপুনি কি ক'ব পাৰে জিৰ' প্লাছ নেচাৰেল নাম্বাৰ হয় জিৰ'ৰ পৰা ইনক্লুড কৰি পেলাই একেবাৰে ইনফিনিটিলৈকে হয় নাই ত' সেইটোৱে আপুনি হ'ব ইয়াত অকল কি হৈ যাব জিৰ'টো আহি যাব ঠিক আছে জিৰ' ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স দ ড দহ একেবাৰে একেবাৰে যিমানলৈকে আছে ঠিক আছে ত' নেচাৰেল আৰু হোল নাম্বাৰৰ মাজত ডিফাৰেঞ্চ কি আছে নেচাৰেল নাম্বাৰত জিৰ'টো ইনক্লুড কৰা নহয় আৰু হোল নাম্বাৰত তাৰমানে হোল নাম্বাৰত কি হয় জিৰ'টো ইনক্লুড কৰা হয় হৈ গ'ল তো ইমানখিনি আছিল কনচেপ্ট ত' নেক্সট চাওক নেক্সট আপোনাৰ টাৰ্মটো হৈছে আমাৰ ইভেণ্ট নাম্বাৰ তো আমি জানো যুগ্ম সংখ্যা যুগ্ম সংখ্যা আমি কোনবিলাক যোনবিলাক আমি সমানে ভাগ কৰিব পাৰোঁ বা আমি আৰু সহজ অৰ্থত ক'বলৈ গ'লে যোনবিলাক নাম্বাৰ অকল দুই দি হৰণ যায় সেইবিলাকেই যুগ্ম সংখ্যা হয়নে দুই দি হৰঞ্জায় মানে আপুনি সমানে ভাগ কৰিব পাৰিব আল্টিমেটলি মিটিং একেটাই বস্তু হ'ল ত' ইয়াত কোনবিলাক হ'ব যুগ্ম সংখ্যা আমি জানোৱেই টু আছে ফ'ৰ আছে ছিক্স আছে এইট টেন টুৱেল্ভ ফ'ৰ্টিন এনেকৈ এনেকৈ গৈ থাকিব ঠিক আছে আপুনি দুই দুই প্লাছ কৰি যাওক আৰু লাষ্টত যুগ যুগ্ম সংখ্যা চাবলৈ কি আছে ছিম্পলি আপুনি যদি ধৰি লওক ছিক্স থাউজেণ্ড ফাইভ হাণ্ড্ৰেড ছেভেণ্টি এইট ত' এইটো যুগ্ম হয় নহয় আমি কেনেকৈ গম পাম লাষ্টত এইট আছে মানে দুই দি ডিভিজিবল যাবই দুই দি হৰণ যাবই হয়নে তো সেই তেনেকুৱা ধৰণৰ কুৱেশ্যনবিলাক এতিয়া চাওক নেক্সট আছে আপোনাৰ অৰ্ড নাম্বাৰ অৰ্ড নাম্বাৰ কোনবিলাক যোনবিলাক আমি সমানেই ভাগ কৰিব নোৱাৰোঁ হয়নে সমানে ভাগ কৰিব নোৱাৰোঁ অযুগ্ম সংখ্যা এতিয়া তিনিটা মাৰ্বল আছে দুজনৰ মাজত আমি ভাগ কৰিব পাৰিম জানো নোৱাৰোঁ সেই তেনেকৈ আধা কৰি পেলাই ওৱান এণ্ড হাফ কৰাটো বেলেগ কথা কিন্তু ওৱান এণ্ড হাফ কৰা সেইটো বেলেগ বস্তু হৈ যায় কিন্তু ফাৰ্ষ্ট অফ অল আপুনি কি কৰিব লাগিব সমানে আমি ভাগ কৰিব নোৱাৰাটো হয় ত' ফাৰ্ষ্ট অফ অল এতিয়া যদি অড নাম্বাৰ বুলি কৈ গ'লে কি হৈ যাব সমানে ভাগ কৰিব নোৱাৰোঁ ওৱান আছে থ্ৰী আছে ফাইভ আছে ছেভেন আছে নাইন ইলেভেন থাৰ্টিন ইয়াত কি হ'ব ফিফটিন তো এনেকৈ এনেকৈ গৈ থাকিব অড নম্বৰৰ ক্ষেত্ৰত ঠিক আছে তো ইভেন আৰু অ'ডটোতো আমি সৰুৰ পৰাই আমি শুনি আহিছোঁ আমি ইউজো কৰি আহিছোঁ আমি ট্ৰা এইটো কি কয় যিকোনো কামত আমি ব্যৱহাৰ কৰি আহিছোঁ ঠিক আছে ত' ফাৰ্ষ্ট নেক্সট আওক প্ৰাইম নাম্বাৰ মানে অসমীয়াত ক'বলৈ গ'লে মৌলিক সংখ্যা তে মৌলিক সংখ্যা এতিয়া কোনবিলাক যোনবিলাক নাম্বাৰ আপোনাৰ যোনবিলাক নাম্বাৰ ওৱান তাৰমানে এক আৰু সেই নাম্বাৰটোদিহে ডিভাইড যায় তাৰমানে আকৌবাৰ শুনক মই কি কৈছোঁ যোনবিলাক নাম্বাৰ সেই নাম্বাৰটো দি আৰু ওৱানেদিহে ডিভাইড যায় সেইটো নাম্বাৰক মৌলিক সংখ্যা বা প্ৰাইম নাম্বাৰ বুলি কোৱা হয় তাৰমানে একজাম্পল যদি লওঁ এতিয়া চাওক যোনটো নাম্বাৰ ওৱানক ওৱান টু প্ৰাইম নাম্বাৰ হয় জানো ওৱান টু প্ৰাইম নাম্বাৰ নহয় কাৰণ ওৱানক অকল ওৱান দি ডিভাইড যায় বেলেগ নাই ত' ফাৰ্ষ্ট আমাৰ যোনটো প্ৰাইম নম্বৰ আছে এইটো হৈ যাব টু হয় টুক আপুনি কিহেদি ডিভাইড কৰিব পাৰিব টুক অকল ডিভাইড যায় কিহেদি ওৱানেদি যাব আৰু টু ইটছেফ মানে নিজেই এ নাম্বাৰ হুই ইজ ডিভিজিবল বাই ওৱান এন ইট চেল্ফ ইট চেল্ফ মানে নিজেই হয় নহয় দুইক অকল আপুনি ওৱান ডি ডিভাইড কৰিব পাৰিব আৰু কিহে দি ওৱান এ ডি বাকী আপুনি একো নাম্বাৰে নাই যাক আমি দুইক ডিভাইড কৰোঁ তো সেইকাৰণে সেইটো সেই ডেফিনেশ্যনটোৱেই হৈছে আপোনাৰ প্ৰাইম নাম্বাৰ তো আৰু যদি এক্সাম্পল লওঁ টু আছে হয় নহয় থ্ৰী আছে ফাইভ আছে চাওক এইকেইটা নাম্বাৰক অকল থ্ৰীকো চাওক থ্ৰিক আপুনি কিহেঁতি ডিভাইড কৰিব পাৰিব ওৱান এ ডি আৰু থ্ৰী ডি ফাইভকো ওৱান ডি আৰু সেই নাম্বাৰটো দি ফাইভ ডি আৰু যদি চাওঁ ছেভেন নাইন নাইন হ'ব জানো নাইন নহয় নাইন কিয় নহয় নাইনক ওৱানেই দি যায় নাইনে দিও যায় কিন্তু থ্ৰী দিও যায় হয় নাই থ্ৰী দিও ডিভিজিবল হয় নাইন তিনি তিনিগুণ ন ত' সেইকাৰণে নাইনটো কি হয় নাইনটো প্ৰাইম নাম্বাৰ নহয় নেক্সট যদি চাওঁ আপোনাৰ কি হ'ব ইলেভেন হ'ব থাৰ্টিন হ'ব ফিফটিন হ'ব জানো ফিফটিন নহয় কাৰণ ফিফটিনক ফাইভেদি যায় থ্ৰী দি যায় ওৱানে দি যায় আৰু ফিফটিন দিও যায় তো নেক্সটটো কি হ'ব নেক্সট প্ৰাইম নাম্বাৰ যদি কওঁ আমাৰ কি হৈ যাব ছেভেণ্টিন ঠিক আছে ত' সেইকণেই আছিল বুজিবলগীয়া কথা যে প্ৰাইম নাম্বাৰত প্ৰাইম নাম্বাৰ কি যোনটো নাম্বাৰক সেই নাম্বাৰটো দি আৰু ওৱান এদি ডিভাইড যায় ঠিক আছে ত' নেক্সট চাওক প্ৰাইম নাম্বাৰ হ'ল কম্পজিট নাম্বাৰ এতিয়া চাওক কম্পজিট নাম্বাৰ তে কম্প'জিট নাম্বাৰটো কোনটো হৈছে যোনটো নাম্বাৰৰ তাৰ ফেক্টৰ বেছি তাৰমানে মোৰ দেন টু নাম্বাৰ হোজ কি হুজ কি কৈছে মোৰ দেন টু ফেক্টৰচ ইজ কল্ড কম্প'জিট নাম্বাৰ এতিয়া চাওক ফাৰ্ষ্ট অফ অল কম্প'জিট নাম্বাৰ বুলি ক'লে ফাৰ্ষ্ট একেবাৰে ফাৰ্ষ্ট কম্প'জিট নাম্বাৰ বুলি ক'লে কি হয় ফ'ৰ হয় কিয় কাৰণ চাওক ইয়াত যদি মই ইয়াত চাওক ওৱান টু থ্ৰী ওৱান টু থ্ৰী কিয় নহয় ইয়াত কৈছে যোনটো নাম্বাৰ ফেক্টৰ ফেক্টৰ মানে কি আছে ডিভিজিবল যম্বৰ কথা ওৱানক চাওক ওৱানেই দি টু ওৱানেই বাকী একো অপশ্যনেই নাই টুক টু টু প্ৰাইম নাম্বাৰ হয় অকল টুক আৰু টু দিয়ে যাব ওৱানেই দি আৰু টু দি থ্ৰীও এহে একেটাই বস্তু কিন্তু ফ'ৰ অফ চাওক ফ'ৰ কিয় কম্পজিট নাম্বাৰ ফ'ৰ অফ ওৱান দিও যায় হয় নহয় এইটো চাওক ফাৰ্ষ্ট কম্প'জিট নাম্বাৰ বুলি ক'লে ফ'ৰ অফ ওৱান দিও যাব টু দিও যাব আৰু ফ'ৰ দিও যাব প্ৰাইম নাম্বাৰত ট'টেলি উল্টা হয় প্ৰাইম নাম্বাৰত কি কৈছে অকল দুটা বস্তু দিয়ে যাব লাগিব ওৱান এডি আৰু ইটছেল্ফ নিজে কিন্তু কম্পজিট নাম্বাৰত সিহঁত ম'ৰ দেন টু দুটাতকৈ বেছি ইয়াত চাওক চাৰি কিহঁতি ডিভাইড যাব ওৱান এডি যায় চাৰি চাৰি দি চাৰি দিও যায় আৰু কিহে দি যায় আৰু দুই দিও যায় সেইকাৰণে ফ'ৰ ইজ এ প্ৰম্প'জিট নাম্বাৰ ফাৰ্ষ্ট কম্প'জিট নাম্বাৰ যদি কুৱেশ্যনত আহে এনেকুৱা শ্বৰ্টকাট শ্বৰ্ট কুৱেশ্যন আহে যে ফাৰ্ষ্ট কম্প'জিট নাম্বাৰটো কি হয় ফাৰ্ষ্ট কম্প'জিট নাম্বাৰটো আপোনাৰ ফ'ৰ হয় ঠিক আছে ত' নেক্সট যদি কওঁ কি হৈ যাব ছিক্স হৈ যাব কাৰণ ওৱানক ছিক্স ওৱানক ওৱান দি যায় থ্ৰী দি যায় টু দি যায় মোৰ দেন টু দুইতকৈ যিমান বেছি হওক একো কথা নাই কিন্তু দুটাতকৈ বেছি হ'ব লাগিব ঠিক আছে টু ওৱানেই যে অঁ টু দি যাবই থ্ৰী দি যায় ছিক্সে দিও যায় হৈ গ'ল ত' এইট হৈ গ'ল ফ'ৰ আছে টু আছে এইটেই আছে ওৱানো আছে হৈছে কম্পজিট নাম্বাৰ ডেফিনেশ্যনটো বুজি পাইছে চাগে যে প্ৰাইন নাম্বাৰ ট'টেলি উল্টা অকল সেইটো মনত ৰাখিলেই হ'ল হোল নাম্বাৰ নেচাৰেল নাম্বাৰ কি নেচাৰেল নাম্বাৰ জিৰ' নাই হোল নাম্বাৰ জিৰ' আছে ইভেন আৰু অৰ্টটোতো আমি সৰুৰ পৰাই ব্যৱহাৰ কৰি আহিছোঁ প্ৰাইম আৰু কম্প'জিট নাম্বাৰ ডিফাৰেঞ্চ কি হৈছে প্ৰাইম নাম্বাৰত মাত্ৰ দুটা দি ডিভাইড যাব লাগিব যোনটো সেই নাম্বাৰটো দি আৰু একে দি কিন্তু কম্প'জিট নাম্বাৰ দুটাতকৈ বেছি লাগে জাষ্ট সেইটোৱেই আছে যে কম্পজিট নাম্বাৰ দুটাতকৈছে সেই নাম্বাৰ আৰু ওৱানেই দি লগত আৰু এটা নাম্বাৰ সেইকাৰণে চাৰি কিহে দি যায় দুই দি যায় এক আৰু চাৰি দি যায় ছয় কিহে দি যায় দুই আৰু তিনি আছেই ছয় আৰু একো আছে হৈ গ'ল হৈছে ত' নেক্সট চাওক আপোনাৰ কি আছে নেক্সট টাৰ্মটো হৈছে ৰেচনেল নাম্বাৰ আমি আগৰ পৰা ট্ৰাই আমি এইবিলাক লিখি আহিছোঁ ৰেচনেল নাম্বাৰ আমি লিখি আহিছোঁ ৰেচনেল নাম্বাৰ কোনবিলাক ত' ইয়াত মেক্সিমাম কিতাপত আপোনাৰ আছে যে ৰেচনেল নাম্বাৰ হৈছে যোনবিলাক পি বাই কিউত আমি সৰুৰ পৰা পঢ়ি আহিছোঁ যোনবিলাক আমি পি বাই কিউত পুড কৰিব পাৰোঁ চিম্প্লি অৰ্থত ক'বলৈ গ'লে অল ফ্ৰেকশ্যন যিমান ফ্ৰেকশ্যন আছে সেইবিলাক নেচাৰেল নাম্বাৰ সেইটোৱেই বাকী একো নাই পি বাই কিউ এইবিলাকতো মেথেমেটিকেল টাৰ্মত ইউজ কৰা হয় চাই লওক কি হৈছে আৰু এটা কণ্ডিশ্যন থাকে আমাৰ যে যোনবিলাক নাম্বাৰ পি বাই কিউত পোট কৰিব পাৰোঁ আৰু কিউ নট ইকুৱেল টু জিৰ' নট ইকুৱেল টু জিৰ' লগত কেলে লিখে সেইটো চাওক আমি কি আমি আগৰ যিকোনো কিতাপত আপুনি এইবিলাকে লিখিব যে যোনবিলাক নাম্বাৰ পি বাই কিউত পোট কৰিব পাৰোঁ আৰু লগত ৰাখিব যে কিউ নট ইকুৱেল টু জিৰ' হয় গ'ল তাৰমানে কিউ টু জিৰ' হ'ব নোৱাৰিব এইটো কিয় লিখি দিয়ে চাওক যদি এইটো কিউ এই কণ্ডিশ্যনটো যদি নিদিয়ে তেনেহ'লে আপোনাৰ ৰেচনেল নাম্বাৰেই নহ'ব কিয় নহ'ব কিউ ঠাইত আপুনি জিৰ' পুট কৰক ইয়াত আপুনি যিমান লাখ নাম্বাৰ দি থক আলটিমেটলি এনচাৰ জিৰ'য়ে হ'ব বুজি পাইছে তো সেইকাৰণে এই কণ্ডিশ্যনটো লগত লগাই দিব লগা হৈ যায় যে পি বাই কিউ এতিয়া চাওক যিকোনো এটা ফ্ৰেকশ্যন এতিয়া জিৰ' হ'ব নোৱাৰে বাকী যিয়ে পুট নকৰক ওৱান বাই টু ওৱান বাই থ্ৰী যিমান ফ্ৰেকশ্যন আছে আপুনি ইয়াত বহুত লিখিব পাৰে ছিক্স বাই টেন ছিক্স বাই ছেভেন ছিক্স বাই ছেভেন বাই এইট টেন বাই ইলেভেন যি যিমান ফ্ৰেকশ্যন আছে বুজি পাইছে ৰেচনেল নাম্বাৰৰ ডেফিনেশ্যন বুলি ক'বলৈ গ'লে সেইটোৱে যে দুটা এটা ফ্ৰেকশ্যন হ'ব লাগিব আৰু তলতো জিৰ' হ'ব নোৱাৰিব সিমান কোনে যিকোনো ভগ্নাংশ যিকোনো ফ্ৰেকশ্যন কি আছে ৰেচনেল নাম্বাৰেই হ'ব বুজি পাইছে অকল তলত জিৰ' হ'ব নোৱাৰিব কাৰণ তলত জিৰ' হোৱাৰ লগে লগে আল্টিমেটলি ফাইনেল ভেলু উল বি জিৰ' ইয়াত যদি মই ইয়াত এই ওৱান ওপৰত পুট কৰিলোঁ টু ঠাইত ইয়াত কি আছে টু ঠাইত যদি মই জিৰ' পুট কৰোঁ এইটো এইটো পি হয় এইটো কিউ হয়নে ত' কিউ ঠাইত যদি জিৰ' কৰোঁ ওৱান বাই জিৰ' আল আল্টিমেট কি জিৰ' বাই ইনফিনিটি কিবা এটাটো হ'ব সেইটো বাদ দিয়ক সেইটো পাছত আছে ত' ইনফিনিটি হৈ যাব বা জিৰ' হৈ যাব ত' তাততো আপুনি ফ্ৰেকশ্যনৰ একো কথাই নাহিল ঠিক আছে ত' নেক্সটটো চাওক আপোনাৰ আছে ই ৰেচনেল নাম্বাৰ ছিম্পলি যোনবিলাক ফ্ৰেকশ্যন নহয় ইয়াত কৈছে ফ্ৰেকশ্যন ট'টেলি অপজিট ইয়াত কৈছে ফ্ৰেকশ্যন ঠিক আছে যোনবিলাক নাম্বাৰ আপুনি ভগ্নাংশত লিখা সেইবিলাক ফ্ৰেকশ্যন আৰু যোনবিলাক ফ্ৰেকশ্যন নহয় সেইবিলাকেই কি কৈছে ই ৰেচনেল নাম্বাৰ ত' ই ৰেচনেল নাম্বাৰ আপোনাৰ একজাম্পল বুলি ক'বলৈ কি আছে গোটেই যিমান এইটো মনত ৰাখিব যিমানখিনি ৰুট আছে ৰুটত থকা ভেলু সেই গোটেইখিনিয়ে হয় আপোনাৰ ই ৰেচনেল নাম্বাৰ ৰুট এতিয়া ৰুটটো কেনেকৈ লাগে এইটো চাওক ৰুট কোনটো হৈছে এইটো ৰুট টু ৰুট থ্ৰী হৈ গ'ল ৰুট ছিক্স ৰুট টেন ত' যিমান ভেলু আপোনাৰ ৰুটত থাকিব সেইখিনিয়ে হৈছে ইৰেচনেল নাম্বাৰ তে নাম্বাৰ হুইচ উই কেনট ডি ডিফাইন ইন পি বাই কিউ ইজ কল্ড ই ৰেচনেল নাম্বাৰ যোনবিলাক আমি পি বাই কিউত পুট কৰিব নোৱাৰোঁ বা পি বাই কিউত আমি বহাব নোৱাৰোঁ সেইবিলাকে ই ৰেচনেল নাম্বাৰ এইটো ৰুটত ভেলু যিমান ৰুট আছে আপুনি যিমানেই ডাঙৰ নাম্বাৰ নহওক সেইখিনি কি হ'ব ই ৰেচনেল নাম্বাৰ হ'ব হৈ গৈছে ৰেচনেল আৰু ই ৰেচনেলৰ মাজত ডিফাৰেঞ্চ এইটোৱে ৰেচনেল ভগ্নাংশত থাকিব লাগিব ই ৰেচনেল ভগ্নাংশ নহয় আৰু কিয় ৰুটত থাকিলেই ই ৰেচনেল নাম্বাৰ হৈ গৈছে ত' নেক্সট চাওক ইণ্টেজাৰ এতিয়া চাওক ইণ্টেজাৰ কি হৈছে ইণ্টেজাৰ আমি আগতে আপোনাৰ গ্ৰাফ বনাইছিলোঁ চাগে প্লাছ মাইনাছৰ পৰা হয় ইণ্টেজাৰত কাম হৈছে যিমানখিনি পজিটিভ আৰু নিগেটিভ নাম্বাৰ একেলগে ৰাখি দিয়া হয় বুজি পাইছে অকল এইটোৱেই আছে যে যিমান পজিটিভ নাম্বাৰ আৰু নিগেটিভ নাম নিগেটিভ নাম্বাৰ আমাৰ নিগেটিভটো পাওঁ আমি ধৰি লওক ফাইভ ফাইভ মাইনাছ ছিক্স যদি কৰোঁ প্লাছ ফাইভ মাইনাছ ছিক্স ভেলু উইল বি মাইনাছ ওৱান ভেলু সেইটো ক'ত পৰিব ত' সেইটো আপোনাৰ কিহত পৰে ইণ্টেজাৰত পৰে ঠিক আছে যিমান মাইনাছ ভেল্যু আছে যিমান নিগেটিভ ভেলু আছে আৰু পজিটিভ ভেলুও আছে যিমান নিগেটিভ আৰু পজিটিভ আছে গোটেইখিনিক আপোনাৰ কি হয় ইণ্টেজাৰ বুলি কোৱা হয় ঠিক আছে তো ভেলু আপুনি কেনেকৈ লিখিব পাৰে ধৰি লওক মাইনাছ মাইনাছ টু মাইনাছ ওৱান এইটো জ' প্লাছ ওৱান আহি গ'ল প্লাছ টু প্লাছ থ্ৰী প্লাছ ফ'ৰ এই যিমান লাগি লিখিব আৰু তাৰমানে ইয়াত চিম্প্লি অৰ্থত বুলি বুজি বুজিবলৈ যদি আপুনি বিচাৰে তেনেহ'লে চিধাই ক'ব লাগিব যে যিমান নিগেটিভ আৰু পজিটিভ নাম্বাৰ আছে গোটেইখিনি ইণ্টেজাৰ জাষ্ট ইমানেই আৰু একো নাই ইয়াত নাম্বাৰখিনি ইয়াত বহুত থাকিব ইয়াত আপোনাৰ আপুনি লিখিও শেষ কৰিব নোৱাৰে ঠিক আছে তো এইটোৱেই বস্তু আছে নেক্সট হৈছে ক' প্ৰাইম নাম্বাৰ এতিয়া চাওক প্ৰাইম নাম্বাৰটো আমি কি কৰিছিলোঁ প্ৰাইম নাম্বাৰ হৈছে এ নাম্বাৰ হুই ইজ ডিভিজিবল বাই ওৱান এন এইট চেল্ফ যোনটো নাম্বাৰক এক আৰু সেই নাম্বাৰটো দিহে ডিভাইড যায় কিন্তু ক' প্ৰাইম কি হয় পেয়াৰত আহে ঠিক আছে পেয়াৰ মানে জোৰা হিচাপত আহে আৰু তাহাঁতৰ কি আছে ফেক্টৰ এটা এটা হ'ব নোৱাৰিব বুজি পাইছে ক' প্ৰাইম নাম্বাৰ কোনবিলাক যোনবিলাকৰ কি আছে আপোনাৰ ফেক্টৰ ছেইম হ'ব নোৱাৰিব এতিয়া চাওক যদি মই আপোনাৰ একজাম্পল পেয়াৰ এক নম্বৰ কথা পেয়াৰত আহিব পেয়াৰ আপোনাৰ কি আছে এইটো কি কয় পেয়াৰ মানে যোৰা তো যোৰা হিচাপে যদি কৰোঁ মই ইয়াত চাওক ফ'ৰ আৰু ফাইভ এইটো এটা ক'ৰ প্ৰাইম নাম্বাৰ কাৰণ চাওক ফ'ৰৰ প্ৰাইম নাম্বাৰ কিয় ফ'ৰক ডিভিজিবল কি হয় ওৱান আছে ফ'ৰ আছে টু আছে টু আছে এক্সট্ৰা বস্তু টু আছে কিন্তু ফাইভৰ নাই ত' এইটো হ'ল ক' প্ৰাইম নাম্বাৰ আৰু জোৰ হিচাপেও যাব যদি মই ডাঙৰ লৈ লওঁ ফিফটিন আৰু এটা ইভেণ্ট নাম্বাৰ যদি লৈ লওঁ ফিফটিন ফিফটিন আপোনাৰ ফিফটিনৰ কিহেদি যায় ফিফটিনত যায় থ্ৰী ডি ফাইভ ডি হৈ গ'ল তিনি আৰু পাঁচেদি নোযোৱা নাম্বাৰ এটা যাই যাওক ইভেণ্ট নাম্বাৰ ষোল্ল নহ'ব ওঠৰ নহ'ব বিছ নহ'ব বিছটো হৈ যাব বিছ এটাও হ'ব বাইছো হ'ব আঠাইছ টুৱেণ্টি সাত চারিগুণ আঠাইশ ইয়েস চাওক ফাইভত কি আছে ফাইভ কিহেতু যায় ডিভিজিবল থ্রি আছে ফাইভও আছে ওয়ান আর ফিফটিন তো আছেই টুৱেণ্টি এইট কি আছে ছেভেন আছে সাত চারিগুণ আঠাইছ চাৰি আছে ফৰ ফেক্টর হয় তাৰপিছত আৰু কি আছে টুৱেণ্টি এইটো আছে তো এইটো হৈছে কো প্ৰাইম নাম্বাৰ ঠিক আছে এতিয়া লাষ্ট আপোনাৰ এইটো আছে ইয়াৰ এইটো ইমান এটা ইউজ নহয় আপোনাৰ এইটো ক'তো ইমান এটা ইউজো নহয় জাষ্ট এনেই টুইন বুলি ক'লে মানে যোৰা হিচাপে আৰু টুইন প্ৰাইম নম্বৰ বুলি ক'লে কি হ'ব আমাৰ প্ৰাইম নাম্বাৰ জানো কি আছে প্ৰথম প্ৰাইম নম্বৰটো টু টুইন বুলি ক'লে আপোনাৰ কি হৈ যাব দুটা আহি যাব ইয়াত কি আহি যাব থ্ৰী আছে ফাইভ আছে আৰু কি আছে আপোনাৰ চেভেন আছে আৰু ইলেভেনো আছে ঠিক আছে তো যোৰা হিচাপত এইটো ইমানতে ইউজ নহয় জাষ্ট আপোনাৰ আছে এই কাৰণে চিলেবাছ সেইকাৰণে জাষ্ট নামটো আপোনাক দেখাই দিয়া হৈছে তাৰ বাদেই একো নাই কিন্তু এই বাকীখিনি বস্তু সেইখিনি বস্তু আমি ভালদৰে চাবলগীয়া তো এবাৰ আমি ৰিভিজন দি দিওঁ কি আছে ৰিভিজন দিয়াৰ আগত আমাৰ বস্তু এটা থাকি গ'ল আপোনাৰ এটা টাৰ্মছ থাকি গ'ল আপোনাৰ প্লেচ ভেলু ঠিক আছে আৰু ফেচ ভেলু ফাৰ্ষ্ট অফ অল ইয়াত এইটো এক মিনিট ৰ'ব আপোনাৰ আছে ইয়াত ফেচ ভেলু আৰু ফেচ ভেলু ইয়াৰ মিনিংটো স্পেচিয়েলি ইমান এটা একো নাই ত' জাষ্ট আপোনাৰ আছে কাৰণে মই ইয়াত দেখাই দিছোঁ চাওক ফেচ ভেলু মানে কি এক নম্বৰ কথা ফেচ ভেলু ফেচ ভেলু আছে এটা নাম্বাৰৰ সেই নিজে নাম্বাৰটোৱে হৈছে তাৰ ভেলু তাৰমানে এ নাম্বাৰ হৈছ ইণ্ডিকেট ইটছেলফ এটাত ধৰি লওক এজ এক্সাম্পল ল'লে আপুনি ভাল লাগিব টু ছিক্স থ্ৰী টু এতিয়া চাওক হোৱাট ইজ দ্য ফেচ ভেলু অফ ছিক্স ছিক্সৰ ফেচ ভেলু কি হয় ছিক্সৰ ফেচ ভেলু ছিক্সেই হয় কিন্তু ছিক্সৰ প্লেচ ভেলু যদি কয় চাওক এইটো কি হৈ যায় ছিক্সৰ এইটো কি হৈছে ছিক্স হৈছে যদি ফেচ ভেল্যু যদি কওঁ ইয়াত মই লিখি দিওঁ ফেচ ভেল্যু অফ ছিক্স কি হ'ব ইটছেল্ফ নিজেই কিন্তু যদি প্লেচ ভেলু ভেলু প্লেচ ভেলু বুলি যদি কওঁ ই কেইঘৰৰ আগত আছে অকল সেইটোৱে প্লেচ মানে জাগা কোনখিনিত আছে একক দহক শতক কেইটা জিৰ' আছে দুটা জিৰ' জাষ্ট সেইটোৱে ইয়াৰ কি হ'ব প্লেচ ভেলু কি হ'ব ইকুৱেল টু ছিক্স হাণ্ড্ৰেড বুজি পাইছে এইটো একোৱেই নাই জাষ্ট ক'বলৈ ইয়াত যদি মই থ্ৰী যদি কওঁ থ্ৰী যদি ফেচ ভেলু কি হ'ব থ্ৰী ফেচ ভেলু কি হ'ব ইট চেল থ্ৰী কিন্তু থ্ৰীৰ যদি কি আছে ছিক্স প্লেচ ভেলু অফ ছিক্স ইয়াত যদি মই লিখোঁ অফ ছিক্স কি হ'ব ছিক্স হাণ্ড্ৰেড ইয়াত যদি মই কওঁ প্লেচ ভেলু অফ থ্ৰী কিমান হ'ব ইয়াত থাৰ্টি হ'ব একক নহওক সেইকণেই আছে বাকী ইয়াত বুজিবলগীয়া একো নাই ঠিক আছে তো আমি এবাৰ ৰিভিজন দি দিওঁ কি আছে যে ফাৰ্ষ্ট অফ অল আছে আমি কি কি চাইছোঁ চাই লওক আপোনালোকে নেচাৰেল নাম্বাৰ ত' নেচাৰেল নাম্বাৰ কোনবিলাক যোনবিলাক আমি কাউণ্ট কৰিব পাৰোঁ যোন যোনখিনিলৈকে আমি হিচাপ কৰিব পাৰোঁ যিমানখিনিলৈকে আপ টু ইনফিনিটি ঠিক আছে কেলকুলেটাৰ মানে কেলকুলেটাৰ যিমানলৈকে যায় আৰু তাতকৈ তাতকৈ যদিও বেছি হিচাপ কৰিব পাৰে তেতিয়া আপোনাৰ কথা ত' ফাৰ্ষ্ট অফ অল যিমানখিনিলৈকে আমি কাউণ্ট কৰিব পাৰোঁ সেইটোৱে হৈছে আপোনাৰ কি নেচাৰেল নাম্বাৰ হ'ল তাৰপাছত কি কৈছে হ'ল নাম্বাৰ হ'ল মানে গোটেইখিনি আমাক গোটেইখিনি বস্তু লাগিব হ'ল নাম্বাৰ হ'ল বস্তুটো লাগিব হ'ল বুলি ক'লে ইয়াত কি বস্তু আহি যাব জিৰ'ও আহি যাব কাৰণ আমি নেচাৰেল নাম্বাৰ জিৰ' নাছিল তো হ'ল বুলি ক'লে জিৰ' ইনক্লুড জিৰ' প্লাছ নেচাৰেল নাম্বাৰ ইজ কি হয় হোল নাম্বাৰ হয় ইয়াত জিৰ' ওৱান টু থ্ৰী ইনফিনি নেক্সট চাওক আপোনাৰ কি আছে ইভেণ্ট নাম্বাৰ আমি জানোৱেই ইভেণ্ট নাম্বাৰকে যোনবিলাক আমি সমানে ভাগ কৰিব পাৰোঁ বা যোনবিলাক আমি দুই দি ডিভাইড কৰিব পাৰোঁ সেইটোৱে হৈছে আপোনালোকৰ কি হৈছে ইভেণ্ট নাম্বাৰ অড নাম্বাৰ কোনবিলাক যোনবিলাক আমি সমানে ভাগ কৰিব নোৱাৰোঁ সেইবিলাকে অড নাম্বাৰ তাতকৈ বেছিটো একো নাই হয়নে সমানে ভাগ কৰিব নোৱাৰোঁ তো এইখিনি ওৱান টু থ্ৰী ফাইভ ছেভেন নাইন ফিফটিন এইবিলাক এতিয়া চাওক প্ৰাইম নাম্বাৰ প্ৰাইম নাম্বাৰ কোনবিলাক আছে যোনবিলাক নাম্বাৰ কি হৈছে ডিভাইড যায় যোনবিলাক নাম্বাৰ ডিভাইড যায় ওৱান এণ্ড ইটছেল্ফ মানে সেই নাম্বাৰটো দিয়ে ডিভাইড যায় সেইবিলাক নাম্বাৰকে কি কয় প্ৰাইম নাম্বাৰ তো প্ৰাইম নাম্বাৰ কি আছে দুই চেল দুই কিহেদি ডিভাইড যাব দুই অকল টু ডি আৰু ওৱানেই ডি চেভেন থ্ৰী কিহেতি যাব থ্ৰীক অকল থ্ৰী দি আৰু ওৱানেই দি সেইকণেই আছে হয়নে কিন্তু কম্প'জিট নাম্বাৰ ট'টেলি ইয়াৰ উল্টা আছিল ইয়াত অকল দুটাই থাকিব লাগিব কিন্তু ইয়াত দুটাতকৈ বেছি থাকিব লাগিব হয়নে দুটাতকৈ বেছি নাম্বাৰ দি দি ভাইট যোৱা নাম্বাৰবিলাকেই হৈছে কম্প'জিট নাম্বাৰ ত' ফ'ৰ ফাৰ্ষ্ট কম্প'জিট নাম্বাৰ বুলি ক'লে কি হ'ব ফ'ৰ হ'ব কাৰণ ওৱান টু থ্ৰী কেলে নহয় আমি জানোৱেই কাৰণ ওৱানক বাদ দি টু ওৱান থ্ৰী প্ৰাইম নাম্বাৰ হয় হয়নে ত' ফ'ৰক কিহঁতি যাব ফ'ৰক টু দিও যায় আৰু কি হৈ যায় ফ'ৰ দিও যায় ওৱানেই দিও যায় টু এক্সট্ৰা আহি গ'ল ম'ৰ দেন টু তিনিটা আহি গ'ল হৈছে ত' ৰেচনেল নাম্বাৰ ৰেচনেল নাম্বাৰ বুলি ক'লে কি আছিল যোনবিলাক আমি পি বাই কিউত বা ফ্ৰেকশ্যনত ভগ্নাংশত ৰাখিব পাৰোঁ সেইবিলাকেই হৈছে ৰেচনেল নাম্বাৰ আৰু কিউটো কি হ'ব নোৱাৰিব জিৰ' হ'ব নোৱাৰিব হয়নে ইয়াত যদি জিৰ' পুট কৰে তেনেহ'লে গোটেই ভেলুটো কি হৈ যাব জিৰ' হৈ যাব ইৰেশ্যনেল নাম্বাৰ কোনবিলাক যোনবিলাক আপোনাৰ কি আছে ৰোটত থাকে ফ্ৰেকশ্যনত পুট কৰা নহয় সেইবিলাকেই ইৰেচনেল নাম্বাৰ ঠিক আছে ত' নেক্সট হৈছে আপোনাৰ ইণ্টেজাল তো ইণ্টেজাৰ কি আছিল ইণ্টেজাৰত কি আছিল গোটেই পজিটিভ আৰু নিগেটিভক ইনক্লুড কৰিলে আপুনি কি পাই যায় ইণ্টেজাৰ পাই যায় হৈছে তাৰপাছত আছে ক' প্ৰাইম নাম্বাৰ ক' প্ৰাইম নাম্বাৰত কি আছে ফেক্টৰ দুয়োটাৰে বেলেগ বেলেগ হ'ব লাগিব এইটোৱে মনত ৰাখিব প্ৰাইম নাম্বাৰ এণ্ড ক' প্ৰাইম নাম্বাৰ প্ৰাইম নাম্বাৰ কো প্ৰাইমৰ মাজত ডিফাৰেঞ্চ কি আছিল প্ৰাইমত হৈছিল আপোনাৰ কি আছে প্ৰাইমত আপোনাৰ হৈছে যে ওৱান এণ্ড ইটছেল্ফ সেইটো নাম্বাৰ কিন্তু ক' প্ৰাইমত কি আছে সিহঁতৰ ছেইম হ'ব নোৱাৰিব এতিয়া চাওক ফ'ৰ আৰু ফাইভ আছে আৰু পেয়াৰত থাকিব মানে যোৰা হিচাপত থাকিব ফ'ৰ আৰু ফাইভ আছে ফ'ৰত আপোনাৰ কি আছে দুই দি যাব কিন্তু ফাইভক অকল কি ওৱান আৰু ফাইভেদি কিন্তু ফ'ৰক আপোনাৰ টু ওৱান আৰু ফ'ৰেদিও যাব ঠিক আছে টুইন প্ৰাইম টুইন মানে যোৰা এইটো থ্ৰী আৰু ফাইভ ছেভেন আৰু ইমান বাকী ইয়াত একো নাই প্লেচ ভেলু আৰু ফেচ ভেলু ফেচ ভেলু মানে কি সন্মুখত হয় নহয় ফেচ আপুনি ফেচক যাওঁ এতিয়া যদি মই ইয়াত কিয় ছিক্সৰ ফেচ ভেলু কি ছিক্সৰ ফেচ ভেলু ছিক্সেই হ'ব কিন্তু প্লেচ বুলি ক'লে কি হ'ব কোনটো জেগাত আছে এইফালৰ পৰা একক দহক শতক দুটা শূন্য কি হ'ব ছিক্স হাণ্ড্ৰেড আৰু যদি মই থ্ৰিক কৰোঁ থ্ৰীৰ ফেচ ভেলু কি হ'ব থ্ৰীয়ে হ'ব কিন্তু প্লেচ ভেলু কি হ'ব একক দহক তাৰমানে এটা জিৰ' হৈ গ'ল বুজি পাইছে তো ইমানখিনিয়ে আছিল আমাৰ ৰেচ নাম্বাৰ ছিষ্টেমৰ যিমানখিনি কনচেপ্ট আছিল আমি গোটেইখিনি আমি কভাৰ কৰিছোঁ যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব শ্বেয়াৰ কৰিব থেংক ইউ